এতিয়াৰে পৰা এটিএমত লাভ কৰিব পাৰিব সোণ আৰু সোণৰ মুদ্ৰা। আচৰিত যেন লাগিলেও এইটো কথাই সত্য। ভাৰতত প্ৰথমবাৰৰ বাবে স্থাপন কৰা হ'ল বিশ্বৰ প্ৰথমটো গোল্ড এটিএম। হায়দৰাবাদত স্থাপন কৰা এই এটিএমটোৰ পৰা গ্ৰাহকে অনায়াসে উলিয়াব পাৰিব সোণ তথা সোণৰ মুদ্ৰা। সোণৰ ব্যৱসায়ৰে জড়িত গোল্ড সিক্কা কোম্পানীয়ে প্ৰথমবাৰৰ বাবে স্থাপন কৰিছে এই বিশেষ এটিএমটো। কোম্পানীটোৰ সহযোগী ওপেন কিউব টেকনলজি প্রাইভেট লিমিটেডৰ সহায়ত হায়দৰাবাদত এই গোল্ড এটিএমটো স্থাপন কৰা হৈছে। কোম্পানীটোৱে উল্লেখ কৰিছে যে অনতিপলমে দেশৰ প্ৰতিটো প্ৰান্ততে স্থাপন কৰা হ'ব এই বিশেষ গোল্ড এটিএম। এটিএমটোৰ পৰা গ্ৰাহকে 5 গ্ৰামৰ পৰা অৰ্থাৎ 0.5 গ্ৰামৰ পৰা 100 গ্ৰামলৈকে সোণৰ ক্ৰয় কৰিব পাৰিব। এটিএমটো ইতিমধ্যে 0.5 গ্ৰাম, 1 গ্ৰাম, 2 গ্ৰাম, 5 গ্ৰাম, 10 গ্ৰাম, 20, 50 আৰু 100 গ্ৰাম সোণ পৃথকে পৃথকে ৰখা হৈছে। গ্ৰাহকে অনায়াসে এই সোণসমূহ ক্ৰয় কৰিব পাৰিব এটিএমটোৰ পৰা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।